কৃত্ৰিম বানপানীৰ সমস্যা এতিয়া সমগ্ৰ মহানগৰীতে দেখা দিছে আৰু উত্তৰ গুৱাহাটীতো কৃত্ৰিম বানপানীৰ সমস্যা আজি বহুদিনৰ পৰা চলি আছে আৰু মই বৰ্তমান উপস্থিত আছোঁ এটা অতি ব্যস্ততাপূৰ্ণ পথ সেয়া হৈছে উত্তৰ গুৱাহাটী কলেজ নগৰৰ পৰা একত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ অভিমুখী জি এন আৰ চি ৰোড আৰু এই পথটো বিগত দুবছৰমানৰ পৰা এনেদৰে কৃত্ৰিম বানৰ কবলত পৰি আছে আৰু বছৰৰ পৰা আধা দিন এনেদৰে পানীত বুৰ কৰি থাকে আৰু যাৰ বাবে যাতায়ত বৰ কষ্টকৰ হৈ পৰে এই পথটোৰে চিকিৎসালয়কে ধৰি যি আই অ' চি আই আই টিকে ধৰি বিভিন্ন অনুষ্ঠানলৈ অহা যোৱা কৰে লোকসকলৰ আটাইতকৈ উল্লেখনীয় কথাটো হল যে এক ঘাইপথৰ লগত সংলগ্নাপূৰ্ণ পথ আৰু জম যাতনা অহা যোৱা কৰিব লগা হৈছে বিভিন্ন সময়ত হৈছে এই জি এন এন চি কিন্তু তৎসত্বেও আহ লোক নিৰ্মাণ বিভাগে আজিৰ কোনো পদক্ষেপ লোৱা নাই আৰু অতি দুৰ্ভাগ্যৰ কথা যে ইমান ব্যস্ততাপূৰ্ণ পথ এটাত আজিলৈকে এটা নলা নিৰ্মাণ কৰিব নোৱাৰিলে উত্তৰ গুৱাহাটী পৌৰসভা কিম্বা লোক নিৰ্মাণ বিভাগে আৰু কেনেধৰণে অসুবিধাৰ সন্মুখীন হৈ আছে পোনে পোনে

আজি দুই বছৰ তিনি বছৰ মান পাৰ হলে অলপমান বৰষুণ দিলেহে পানীটো মানে পুৰা হৈ যায় এক্সিডেণ্টো হৈছে মানুহ কিমান পৰি গৈছে ৰাতি দেখা নাপায় মানুহ ঘপককা আহি খিনি আহি খিনি পৰি যায়কে অতি দুৰ্ভাগ্যৰ কথা যে লোক নিৰ্মাণ বিভাগ ৰাজ্যৰ লোক নিৰ্মাণ বিভাগে আজিকো প্ৰতি কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু এই বিষয়ে আচলতে কামৰূপ প্ৰশাসনে আজিকো প্ৰতি এই পথটো পৰ্যবেক্ষণৰ কাৰণে অহা নাই আৰু এতিয়ালৈকে নলা নিৰ্মাণ হোৱা নাই অতি দুৰ্ভাগ্যৰ কথা আৰু পথছোৱা কিছু মেৰামতি কৰিছিল যদিও অভিযন্তাৰ কিছু গাফিলতিৰ বাবে এই অঞ্চলটো চাপৰ হৈ ৰয় আৰু যাৰ বাবে পানীখিনি ইয়াতে আৱদ্ধ হৈ থাকে আৰু এতিয়া যিহেতু নেৰানেপেৰা বৰষুণ হৈ আছে গতিকে সমগ্ৰ পথছোৱাই পানীত ডুব যাবলৈ লৈছে আৰু এক ভয়ানক পৰিস্থিতি এতিয়া উত্তৰ গুৱাহাটীৰ প্ৰতিটো প্ৰান্তত ইতিমধ্যে ৰুদ্ৰেশ্বৰ মধুপুৰ কটা বজাৰ ৰধোলাকে ধৰি বিস্তীৰ্ণ অঞ্চল পানীত বুৰ গৈয়ে আছে আৰু যাতায়ত কৰা লোকসকলে এনেদৰে পানীৰ সৈতে সাৱস্থান কৰি যাতায়াত কৰিবলগীয়া হৈছে আৰু দীৰ্ঘদিন ধৰি এনেদৰে আহ এনেকুৱা এক সংকীৰ্ণ পথত যাতায়াত কৰিবলগীয়া হোৱাত বিভিন্ন সময়ত দুৰ্ঘটনাও সংঘটিত হৈছে আৰু ইতিমধ্যে বিভিন্ন আৱাসিক এলেকা পানীত বুৰ গৈছে উত্তৰ গুৱাহাটীৰ আৰু যিহেতু ইয়াৰ পানী ওলাই যোৱা মূল পথে উদ্ধ হৈ আছে বিশেষকৈ নতুনকৈ যি দলং নিৰ্মাণ কৰা হৈছে সেই দলং নিৰ্মাণ কৰা পথে গোটেই অঞ্চলৰ পানী ওলাই যোৱাত বাধা দিছে আৰু খোৰাজান যে পানী ওলাই যোৱাৰ একমাত্ৰ পথ ঘোঁৰাজনৰ ইতিমধ্যে বেদখল গাড়ীৰ কবলত পৰাৰ কাৰণে পানী ওলাই যাব নোৱাৰে যাৰ বাবে এক চম্ভালিব নোৱাৰা পৰিস্থিতি হৈছে কিন্তু তৎসত্বেও নিচেই কাষতে থাকি কামৰূপ জিলা প্ৰশাসনে আজি কোপৰি কোনো ধৰণৰ পৰ্যবেক্ষণৰ কাৰণে অহা নাই পৰিদৰ্শনৰ কাৰণে অতি দুৰ্ভাগ্যৰ কথা আৰু এনেধৰণৰ আহ উত্তৰ গুৱাহাটীৰ প্ৰতিটো প্ৰান্ততে এনেধৰণে যাতায়াত বিঘ্নিত হৈ পৰিছে আৰু আৱাসীসকলে পানীৰ লগত সহ অৱস্থান কৰিবলৈ গৈছে কোৱা হৈছে যে ইয়াত যেতিয়া গাড়ী মটৰ আহে তেতিয়া লগে লগে পানীবোৰ মানুহ ঘৰৰ ভিতৰলৈ সোমাই যায় আৰু দুৰ্ঘটনা সংঘটিত হয় এয়া মই পোনে পোনে দেখুৱাইছোঁ উত্তৰ গুৱাহাটী কটা বজাৰৰ পৰা উত্তৰ গুৱাহাটীৰ কলবাৰীৰ পৰা এয়া মই দেখুৱাই আছোঁ আৰু এনেধৰণৰ এটা অৱস্থা বুজাব নোৱাৰা অৱস্থা এটা হৈছে কিন্তু তৎসত্বেও আহ কোনেও এই ক্ষেত্ৰত পদক্ষেপ লোৱা নাই আৰু সকলোৱে আশা কৰিছে অতি শীঘ্ৰে এই পথটো আহ ব্যৱস্থাটো যাতায়ত সুচল কৰি দিব লাগে কিয়নো জে এন আৰ চি কেৰি কেইবাখনো চিকিৎসালয়ৰ লগত সংলগ্ন এই পথ গতিকে প্ৰত্যেকে আশাবাদী হৈ পৰিছে অতি শীঘ্ৰে প্ৰশাসনে ইয়াৰ ওপৰত এটা বিধ ব্যৱস্থা লব